ফ্ৰেণ্ডছ আপোনালোকে এমপি কিচেনলৈ স্বাগতম জনালোঁ। আজি মই বনাব ওলাইছোঁ কেশৰ বাদাম মিল্ক। আৰু তাৰ বাবে মই ইয়াতে কেশৰ বাদাম মিল্কৰ যিখিনি বস্তু দৰকাৰ মই সেইখিনি লৈ লৈছোঁ। ইয়াতে এলমণ্ডখিনি মই সৰু সৰু পিচ কৰি লৈছোঁ। চেনি 2 চামচ লৈছোঁ। আপোনালোকে সোৱাদ অনুসৰি কম বেছি কৰিব পাৰে। ইলাচি 3 পিচ আৰু ইয়াতে মই কেশৰখিনি লৈ লৈছোঁ আৰু 1 গিলাচ। কেশৰৰ পৰিমাণ বহুতে কম দিব কাৰণ অতিৰিক্ত দিলে আমাৰ দেহৰ কাৰণে বেয়া। বাদাম মিল্ক ঘৰতে বনাই খাবচোন কেনেকুৱা পায় মোক জনাব। আৰু মোৰ ভিডিঅ'টো ভাল পালে লাইক কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্রাইব কৰিব নাপাহৰিব। থেংক ইউ।